নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম। অসমৰ ৰিয়ান পৰাক 3,80,00,000 টকাত IPL অকশ্যনত বিক্ৰী যায় ৰাজস্থান ৰয়েলছ দলে তেওঁক কিনি লয়। কিন্তু আপোনালোকে শুনি আচৰিত হ'ব যে IPL অকশ্যনত তেখেতৰ ওপৰত 4টা টীমে পইচা লগাইছিল আৰু অৱশেষত ৰাজস্থান ৰয়েলছেহে বাজি মাৰিবলৈ সক্ষম হয়। সেই টীমকেইটা আছিল দেলহি কেপিটেলছ, ৰাজস্থান ৰয়েলছ, CSK আৰু লগতে গুজৰাট টাইটেনছ। গুজৰাট টাইটেনছেও বহুত চেষ্টা কৰিছিলে কিন্তু তেওঁলোকে বিটটো জিকিব নোৱাৰিলে। দেলহি কেপিটেলছে পইচা লগাইছিল যদিও তেওঁলোকে বেছি ওপৰলৈ যাব নোৱাৰিলে, বেছি ডাঙৰ বিট লগাব নোৱাৰিলে। ৰাজস্থান ৰয়েলছ কিন্তু শেষলৈকে বিট লগাই থকা দেখা গ'ল। মাজতে CSKও লগাইছিলে কিন্তু CSKও সেই একে ইমান বেছি লগাই নাথাকিলে। কিন্তু যিটো গুজৰাট টাইটেনছ টীম, সেই গুজৰাট টাইটেনছটোৱে পূৰা হাৰ্ডলি গৈছিলে ৰিয়ান পৰাগৰ কাৰণে। তেওঁলোকে ৰাজস্থান ৰয়েলছৰ লগত এখন নিলামীৰ যুদ্ধত অৱতীৰ্ণ হৈছিল বুলি ক'লেও ভুল নহ'ব, কাৰণ তেওঁলোকে বহুত হাৰ্ডলি গৈছিলে। শেষৰ সময়লৈকে তেওঁলোকে পইচা লগাই আছিলে, তেওঁলোকেও 3,70,00,000তকৈ ওপৰ টকা লগাইছিলে। কিন্তু অৱশেষত 3,80,00,000ত ৰিয়ান পৰাগৰ দামটো ৰখি যায় আৰু ৰাজস্থান ৰয়েলছে 3,80,00,000ত তেওঁক কিনি ল'বলৈ সক্ষম হয়। গতিকে মেগা অকশ্যনত বিক্ৰী গৈছে কেৱল এটা ছিজনৰ বাবেই নহয়, 3টামান ছিজন হয়তো তেওঁ ৰাজস্থান ৰয়েলছত আকৌ খেলিব পাৰিব কোনো অকশ্যনলৈ নোযোৱাকৈ। অকশ্যনৰ আগৰ সময়ছোৱাত বিভিন্ন নিউজ চেনেলত ওলাই আছিল যে RCBয়ে তেখেতৰ বাবে 7 কোটি টকা ৰাখি থৈছে, কিন্তু আমি অকশ্যনৰ দিনা দেখিলোঁ যে RCBয়ে তেওঁৰ হৈ পেলাই বিট লগোৱা দেখা নগ'ল। অৰ্থাৎ সেই যিটো খবৰ ওলাইছিলে সেইটো উৰা বাতৰি হিচাপে জনা গ'ল। বাকী যি কি নহওক, ৰাজস্থান ৰয়েলছে তেওঁৰ কাৰণে যিমানখিনি আশা কৰিছে, যিমানখিনি গুৰুত্ব দিছে, সেয়া সঁচাকৈয়ে লেখত ল'বলগীয়া। আমি ৰাজস্থান ৰয়েলছ দলক ধন্যবাদ জ্ঞাপন কৰিব লাগিব যে তেওঁলোকে অসমৰ এজন প্লেয়াৰৰ ওপৰত ইমান গুৰুত্ব দিছে, ইমান আগবঢ়াই নিয়াৰ ওপৰত গুৰুত্ব দিছে। চ' আজিলৈ ইমানেই। যদিহে ভিডিঅ'টো ভাল পালে এটা লাইক দিব, শ্বেয়াৰ কৰিব আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। ঘণ্টাটো দবাই থ'লে আহিবলগীয়া ভিডিঅ'সমূহৰ লগত আপোনালোকে আপডেটেড হৈ থাকিব পাৰিব, ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকৰ মোবাইললৈ খেটেং খেটেং কৰি গৈ থাকিব। তেতিয়ালৈকে ধন্যবাদ।